হেল্ল' ফ্ৰেণ্ডছ, আছামিজ তৰকা চেনেলটোলৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি এটা নতুন ৰেচিপি লৈ আহিছোঁ, গতিকে ৰেচিপিটো শেষলৈকে চাই থাকিব। প্ৰথমতে বাটি এটা লৈ লৈছোঁ। তাতে ময়দা 1 কাপ লৈছোঁ আৰু 1 কাপ আটা লৈছোঁ। ইচ্ছা কৰিলে আপোনালোকে অকল ময়দাৰেও বনাব পাৰে, নহ'লে আটাৰেও বনাব পাৰে। ইয়াত দি দিছোঁ। এতিয়া নিমখ অলপ দি দিম। এতিয়া ময়নৰ কাৰণে তেল দি দিম, ৰিফাইন অইল 2 চামুচ দি দিছোঁ। আপোনালোকে ইচ্ছা কৰিলে ঘি দি দিব পাৰে। এতিয়া এইখিনি মিলাই দিছোঁ। দেখিছে, এনেকুৱা হ'ব লাগে ময়নটো, বান্ধিলে যাতে বান্ধ খায়। এতিয়া অলপ অলপ পানী দি মঠি ল'ম। এইখিনি মঠি ল'লোঁ। তেল অলপ দি দিম। দহ মিনিটৰ কাৰণে থৈ দিম। এতিয়া পেন এখন উঠাই দিছোঁ, তাতে সৰিয়হ তেল দি দিম। তেলখিনি গৰম হৈ গ'ল, তাতে 1 চামুচ ৰহুন দি দিছোঁ, বটি লোৱা ৰহুন। জলকীয়া এনেকৈ বটি লৈছোঁ, 1 চামুচ দি দিছোঁ। পিঁয়াজ দি দিছোঁ, 1 কাপ পিঁয়াজ। আদা লৈছোঁ 1 চামুচ, এইখিনি দি দিছোঁ। পিঁয়াজখিনি ভজা হৈ গ'ল। এতিয়া এটা বিটৰুট এনেকৈ কদ্দুকছ কৰি লৈছোঁ, সেইখিনি দি দিছোঁ। এতিয়া মটৰ লৈছোঁ, কেঁচা মটৰ অলপ বইল কৰি লৈছোঁ, মটৰখিনি দি দিছোঁ। এতিয়া এটা আলু লৈছোঁ, আলুটো বইল কৰি লৈছোঁ, আলুখিনি দি দিম। অলপ হালধি গুড়ি দি দিছোঁ, ধনিয়া গুড়ি অলপ দি দিছোঁ, অলপ জিৰা গুড়ি দি দিছোঁ, সৰু চামুচেৰে 1 চামুচ ৰঙা জলকীয়া গুড়ি দি দিছোঁ। এইখিনি এতিয়া ঠাণ্ডা হ'বলৈ দিম। গেছটো অফ কৰি দিম। 10 মিনিট হৈ গ'ল। এতিয়া ময়দাখিনি চাই লৈছোঁ, লগতে মিশ্ৰণখিনিও ঠাণ্ডা হৈ গৈছে। এবাৰ মুঠি দিছোঁ, এখন লৈ লৈছোঁ। এতিয়া সৰু সৰু লাডু বনাই যাম। অলপ ৰিফাইন অইল দি দিম। ময়দাটো দি দিম, দি বেলি ল'ম। এতিয়া চাইডবিলাক সমানকৈ কাটি দিছোঁ। এনেকৈ মই গোটেইখিনি বেলি ল'লোঁ গোটেইখিনি। এতিয়া এনেকৈ কাটি লৈছোঁ। এতিয়া ইয়াত অলপ মিশ্ৰণ দি দিম।
এনেকৈ মই ঘূৰাই ঘূৰাই আনিছোঁ। এইখিনি এনেকৈ যোৰা লগাই দিছোঁ। খুব ধুনীয়া ডিজাইন হয়। এনেকৈ মই আৰু এটা দেখাই দিছোঁ। অলপ বেলি লৈছোঁ। ঘূৰাই দিছোঁ। এনেকৈ ঘূৰাই ঘূৰাই লৈ আহি আছোঁ। এতিয়া দুয়োটা মুখ বন্ধ কৰি এনেকৈ যোৰা লগাই দিম যাতে খুলি নাযায়। এনেকৈ মই গোটেইকেইটা বনাই ল'লোঁ। এখন উঠাই দিছোঁ, তাতে ৰিফাইন তেল দি দিছোঁ। তেলখিনি গৰম হৈ গৈছে। এতিয়া ইয়াত মই দি দিম। আৰু এটা দি দিছোঁ। কম জুইত অলপ ৰঙা হোৱাকৈ ভাজি ল'ম। এয়া আমাৰ স্নেক্স ৰেডি হৈ গ'ল। খুব ক্ৰাঞ্চি হয় খাবলৈ। এনেকৈ বনাই খাব আপোনালোকে। আৰু যদি ৰেচিপিটো ভাল পায় তেতিয়াহ'লে লাইক, শ্বেয়াৰ, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।